যদি আপুনি 2019 চনত অসম টেট পৰীক্ষা দিব বিচাৰিছে তেতিয়াহ'লে বহুত ভাল খবৰ আহিছে। আগষ্ট মাহৰ 29 তাৰিখে বৃহস্পতিবাৰে বহুত ভাল খবৰ আহিছে। আপোনালোকক মই এই ভিডিঅ'ত ইম্পৰ্টেণ্ট কথাখিনি জনাম। ভিডিঅ'টো শেষলৈ চাই থাকক। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ টেট পৰীক্ষা অনুষ্ঠিত কৰিব শিক্ষা বিভাগে। আৰু আপোনালোকৰ যিটো আগতে নটিফিকেশ্যন অৰ্থাৎ বিজ্ঞাপন আহিছিল 4067 পোষ্টৰ, হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ শিক্ষক নিযুক্তিৰ যিটো বিজ্ঞাপন আছিল অৰ্থাৎ নটিফিকেশ্যন আহিছিল সেইটো বাতিল হৈছে অৰ্থাৎ কেঞ্চেল কৰিছে শিক্ষা বিভাগে। আৰু আপোনালোকৰ বাবে যিটো ভাল খবৰ আহিছে সেই ভাল খবৰটো হ'ল গুৱাহাটী হাইকোৰ্টৰ পৰা নিৰ্দেশ দিছে এমাহৰ ভিতৰত টেট পৰীক্ষা পতাৰ। এইটো বহুত ভাল খবৰ হ'ল কাৰণ উচ্চ ন্যায়ালয়ে নিৰ্দেশ দিছে টেট পৰীক্ষা পতাৰ এমাহৰ ভিতৰত। এইটোৱে আপোনালোকৰ বাবে বহুত ভাল খবৰ। যদি আকৌ কিবা নতুন নটিফিকেশ্যন আহে আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাই দিম। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব।